নমস্কাৰ বন্ধুসকল, মই অন্যতা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আছোঁ পাঁচশ দুই নং জেৰেঙগুটীয়া প্ৰাথমিক বিদ্যালয়ত। শিশু দিৱসৰ লগত সংগতি ৰাখি বৃহত্তৰ জেৰেঙগুটীয়া শিশু সুৰক্ষা সমিতিৰ উদ্যোগত সেৱৰ সহযোগত এখন চিত্ৰাংকন প্ৰতিযোগিতা আয়োজন কৰিছে। এই প্ৰতিযোগিতাৰ বিষয়ে আপোনালোকক মই দেখুৱাম, যাওঁ আহক। উপলক্ষে আমি শিশু সুৰক্ষা সমিতি আৰু ছেফ এন জি অ'ৰ লগত সংযোগ ৰাখি এটা চিত্ৰাংকন প্ৰতিযোগিতা আয়োজন কৰিছোঁ। আজি বিভিন্ন বিদ্যালয়ৰ পৰা বিভিন্ন ধৰণৰ 150 গৰাকী ছাত্ৰ ছাত্ৰী আহি ইয়াত অংশগ্ৰহণ কৰিছে। চিত্ৰাংকন প্ৰতিযোগিতাৰ শিশুসকলক প্ৰতিভা বিকাশৰ এটা সুবিধা দিয়া হৈছে আৰু ভৱিষ্যতেও মানে এই শিশুসুৰক্ষা সমিতিয়ে বিভিন্ন কাৰ্যসূচী হাতত ল'ব। তাৰে এটা উদাহৰণস্বৰূপে আজি চিত্ৰাংকন প্ৰতিযোগিতা হ'ব। 1898 চনৰ 14 নৱেম্বৰ তাৰিখে জন্ম হয় আমাৰ সকলোৱে চিনাকি শিশুসকলৰ অতিকৈ মৰমৰ পণ্ডিত জৱাহৰলাল নেহৰু। তেওঁ আছিল একেধাৰে ৰাজনীতিবিদ, চিন্তাবিদ, লেখক আৰু স্বাধীন ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী। ১৮৯৮ চনৰ 14 নৱেম্বৰত উত্তৰ প্ৰদেশৰ এলাহাবাদত তেওঁ জন্ম হৈছিল আৰু 1964 চনৰ 27 মে'ত তেওঁ মৃত্যু হৈছিল। পিতৃ নাম আছিল মতিলাল নেহৰু আৰু মাতৃ আছিল চৌপাৰাণী নেহৰু। তেওঁ প্ৰধানমন্ত্ৰী পদত একেৰাহে 17 বছৰলৈ কাৰ্যনিৰ্বাহ কৰিছিল। নেহৰু আছিল মাক দেউতাকৰ একমাত্ৰ সন্তান। নেহৰুৱে টি ফাৰ্ডিনাণ্ড ব্ৰুকছ নামৰ এজন আইৰিছ লোকৰ তত্বাৱধানত শিক্ষা লাভ কৰিছিল। 13 বছৰ বয়সত তেওঁ থিঅ'চফিকেল ছ'চাইটিত যোগ দি প্ৰাচীন ধৰ্মৰ পুথিবোৰ অধ্যয়ন কৰিছিল। মাত্ৰ 15 বছৰ বয়সত ইংলেণ্ডলৈ গৈ হেৰ' পাব্লিক স্কুলত ভৰ্তি হয়। 1910 চনত কেম্ব্ৰিজৰ ট্ৰিনিটি কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে। 1912 চনত তেওঁ ভাৰতলৈ ঘূৰি আহি ওকালতি আৰম্ভ কৰে। 1916 চনত লক্ষ্ণৌ কংগ্ৰেছত তেওঁ মহাত্মা গান্ধীক লগ পায়। সেই বছৰতে তেওঁ কমলা কৌলকৰ সৈতে বিবাহ পাশত আবদ্ধ হয়। তেওঁ কেইবাবাৰো কাৰাবাস খাটিবলগীয়া হৈছিল। জেলত থকা সময়ত তেওঁ কেইবাখন বিখ্যাত গ্ৰন্থ ৰচনা কৰিছিল। সেইকেইখন গ্ৰন্থ হ'ল ক্ৰমে গ্লিপচেছ অৱ ৱৰ্ল্ড হিষ্ট্ৰী আৰু ডিস্কভাৰী অৱ ইণ্ডিয়া। 1945 চনলৈকে তেওঁ 3262 দিন জেলত আছিল। ১৯৫৫ চনত ভাৰত চৰকাৰে তেওঁ দেশৰ সৰ্বোচ্চ সন্মান ভাৰত ৰত্ন প্ৰদান কৰে। জৱাহৰলাল নেহৰুৱে শিশুসকলক বৰ ভাল পাইছিল আৰু তেওঁলোকৰ মাজত তেওঁ নেহৰু চাচা বুলি পৰিচিত আছিল আৰু তেওঁ জন্মদিনটোক প্ৰতি বছৰে শিশু দিৱস হিচাপে পালন কৰা হয়।
বৃহত্তর জেঙনগুটিয়া শিশু সুরক্ষা সমিতির উদ্যোগ শিশু দিবসের সংগতি রাখি আজি 502 নম্বর যে জেঙনগুটিয়া প্রাথমিক বিদ্যালয় আছে এই বিদ্যালয়ত এখন চিত্রাঙ্কন প্রতিযোগিতার আয়োজন করা হয়েছে। আর এই প্রতিযোগিতাত আমি এতিয়ালৈকে জানিব পৰা মতে উদ্যোক্তাসকলে আমাক জনাইছে যে 150ৰো অধিক ছাত্র ছাত্রীয়ে অংশগ্রহণ কৰিছে। তেওঁলোকে রং আৰু তুলিকা লৈ তেওঁলোকৰ ভাল পোৱা ছবিসমূহ অঙ্কন কৰিছে আৰু এটা খুব ভাল লগা পৰিৱেশ এই পৰিৱেশটো আজি সৃষ্টি হৈছে বৃহত্তৰ জেঙনিকটীয়া শিশু সুরক্ষা সমিতিয়ে যে চিত্রাঙ্কন প্রতিযোগিতা আয়োজন কৰিছিল সেই প্রতিযোগিতাত। ভাল লাগিছে যে কণ কণ ল'ৰা ছোৱালীসকলে চিত্রাঙ্কনৰ জৰিয়তে এটা নিজৰ যি সৃজনীমূলক প্ৰতিভা আছে সেই প্ৰতিভা বিকশিত কৰাৰ চেষ্টা কৰিছে আৰু এই চেষ্টাক ফলৱৰ্তী কৰাৰ কাৰণে জেঙনিকটীয়া শিশু সুৰক্ষা সমিতিয়ে এই প্ৰতিযোগিতাৰ আয়োজন কৰিছে। আৰু এটা কথা ক'ব লাগিব যে জেঙনিকটীয়া শিশু সুৰক্ষা সমিতিয়ে শিশুসকলৰ সৰ্বাংগীন বিকাশৰ কাৰণে বিভিন্ন ধৰণৰ কাম কৰি আছে। ইয়াৰ ভিতৰত আটাইতকৈ ডাঙৰ কামটো হ'ল যে বাল্য বিবাহ ৰোধ কৰাৰ কাৰণে তেওঁলোকে কাম কৰি আছে, ছাত্ৰ ছাত্ৰীৰ সৰ্বাংগীন বিকাশৰ কাৰণে বিশেষকৈ শৈক্ষিক দিশৰ উত্তৰণৰ কাৰণে কাম কাজ কৰি আছে। আর বিগত কেবাটাও বছর ধরে জেঙনগুটিয়া অঞ্চলত এনেকুৱা ধরনের বিভিন্ন ধরনের কাম করে আছে। আর সেই কামবিলাকৰে এটা অন্যতম কাম হল যে শিশু দিবসের এই অনুষ্ঠানটি আজি চিত্রাঙ্কন প্রতিযোগিতার আয়োজন করেছে।